হেই দোস্ত, ৱেলকাম টু মাই দ্বীপজ্যোতি ভ্লগ চেনেল। আজি মই আপোনালোকক অলপমান বেলেগ বস্তু এটা আনবক্সিং কৰি দেখাম, মানে বেলেগ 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 আৰু। সেয়াই আপোনালোকে চাই থাকক, সেয়ে আৰু চাই থাকক, ভিডিঅ'টো গম পাব সকলোখিনি। অ'কে, এতিয়া বেলেগ বস্তুটো হ'ল এইখন, এইখন চাই লওক। এইখন হ'ল এখন ব্লুটুথ ৰিচিভাৰ, এখনৰ নাম হ'ল ৱায়াৰলেছ ইউজ বি ডংগল বুলি কয়। এতিয়া এইখন আপোনালোকে যিকোনো অনলাইন শ্বপিঙত পাব, 250 টকাৰ ভিতৰত পাই যাব। এখন বগা কালাৰৰ হয়। তাৰপিছত এতিয়া এখন আমি আনবক্সিং কৰোঁ। আহক, তাহত কি কি কৰিব পাৰি মই আপোনালোকক দেখাই দিম কেনেকৈ কি কৰে। এখন আনবক্সিং কৰোঁতে এখন হ'ল কুস্তি প্ৰমাণ পত্ৰ, কাম নাই। তাৰপিছত এইখন হ'ল, কাম নাই। তাৰপিছত এইটো চাব পাৰে, এইটো পেন ড্ৰাইভৰ দৰে দেখাত, কিন্তু পেন ড্ৰাইভ নহয়, এখন ব্লুটুথ ৰিচিভাৰ হয়। আৰু ইয়াত এটা সৰু ফুটা এটা আছে, ইয়াত সৰু ফুটা এটা আছে। তাৰপিছত এতিয়া এইখন কি কাম কৰে চাব। এইখন ধৰি লওক আপোনালোকৰ যিবিলাক আগৰ দিনৰ হোম থিয়েটাৰ আছিল, মানে আগৰ দিনৰ হোম থিয়েটাৰ ব্লুটুথ কানেকশ্যনটো নাছিলতো, আজিকালিহে হ'ল। আজিকালি যিবিলাক হোম থিয়েটাৰ আছে প্ৰায় ব্লুটুথেই থাকে, বা মিউজিক ছিষ্টেমতো থাকেই আজিকালি। আগৰ দিনৰ যিবিলাক মিউজিক ছিষ্টেম বা হোম থিয়েটাৰ আছিল, সেইবিলাকত ব্লুটুথ নাছিল, কি আছিল, এডাল তাঁৰ আছিল। তাঁৰডাল মই সহজ ভাষাত কৈ দিছোঁ, তাঁৰ এডাল আছিল, সেই তাঁৰডাল দি আপোনালোকে মোবাইলত লগাব লাগে, তাৰপিছত গান শুনিব পাৰে। কিন্তু এতিয়া এইখন লগাইহে আগৰ দিনৰ হোম থিয়েটাৰটো বা মিউজিক ছিষ্টেমতো আপোনালোকে ব্লুটুথ ছিষ্টেম কৰি ল'ব পাৰে। এতিয়া মানে আপুনি দূৰত থাকিব, দূৰত থাকিও বজাব পাৰে, তেনেকৈ বজাব পাৰিব দূৰত থাকিও ব্লুটুথ কানেকশ্যন কৰি। এতিয়া কেনেকৈ কানেকশ্যন কৰিব মই দেখাই দিছোঁ আমাৰ হোম থিয়েটাৰটোত, বলক। অ'কে, এতিয়া মই হোম থিয়েটাৰটো, এইটো হ'ল আমাৰ হোম থিয়েটাৰ। এতিয়া মই ছুইচটো অন কৰি দিছোঁ, এইটো জ্বলি গ'ল, এইটো এতিয়া কোনো ব্লুটুথ নাই। এতিয়া ৰ'ব দেই এক মিনিট, এইটো। তাৰপিছত ইয়াত কি কৰিব, ইয়াত যে আগতে যে USB লগোৱা বা পেন ড্ৰাইভ লগোৱা এই ফুটাটো আছে, এই ফুটাটোত এইখন সোমাই দিব। চাব, এনেকৈ সোমাই দিব, তাৰপিছত ইয়াত এটা লাইট মাৰিব, ইয়াত লাইট এটা জ্বলিব, এনেকৈ এটা ছাউণ্ড দিব, তাৰপিছত ইয়াত এনেকৈ হ'ব। তাৰপিছত কেনেকৈ কৰে মই দেখাই দি আছোঁ, চাই থাকক। অ'কে, এতিয়া কি কৰিব, এইখন এইটো ইয়াত যে ওপৰত যাব, ওপৰত টানি যাব, ইয়াত ব্লুটুথটো পাব। এই ব্লুটুথটোত ইয়াত ইয়াত এইটো অলপ দবাই ধৰিব, তাৰপিছত এনেকৈ ব্লুটুথটো অন হ'ব। অন হোৱাৰ পিছত এইটো অফ হৈ আছে, এইটো অন কৰি দিব। তাৰপিছত ইয়াত চাব, USB ডংগল দেখিলে কানেক্টেড বুলি ইয়াত কৈ দিব, যেতিয়া কানেকশ্যনটো হৈ যায়, USB ডংগল YZP এইটো কানেক্টেড হৈ গ'ল। এতিয়া মই ইয়াত এটা গান বজাই দেখাম, চাব। গান মানে মোক কপিৰাইট ষ্ট্ৰাইক দিব পাৰে, মই সেইকাৰণে ন' কপিৰাইট এটা শুনাই দিছোঁ, অকণমান দেখাই দিছোঁ, চাব। দেখিলে এইটো ব্লুটুথ কৰি এনেকৈ বজাব পাৰে আপোনালোকে, ইয়াত ছাউণ্ডটো বঢ়াবও পাৰে কমাবও পাৰে মোবাইলটো। মানে কি জানেনে, আজিকালি চব বস্তু মানে উন্নতে হৈ গ'ল, একদম মানে ডিজিটেল হৈ গ'ল চব, চব আৰু উন্নতে, সেয়াই আৰু মানে বুজি পালে নহয়। বস্তুটো যদি আপোনালোকৰ ভাল লাগিল তেতিয়াহ'লে কিনি ল'ব, আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল পালে লাইক কৰক, শ্বেয়াৰ কৰক, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক, যাতে মই ফিউচাৰত যি ভিডিঅ' দিওঁ আপোনালোকে সোনকালে পাই যেন। আৰু বেল আইকনটো দবাই দিব, ইমানে, থেংক ইউ।